Hi guys, welcome back to my YouTube channel Junuani Nam. Da heri mundir la aisu ami amasole kita logor aisu eta hol soli aisu esat ami bhala buji puwa eta mana mundir la aisu mundir hawa to kori baki hine korim ge apola video te hakale ka khali ba aji ki kor apnamak dekhai aisu ami mundir jar agote phela buji tu dekhailo ami phela buji jujola hini e amar mana thoki diyeche aru ai muni boe ai phela amar ekjo koni disu amar phela gorot আৰু ফলে হি অটা দিছে কোনি আৰু বুদ্ধ থিকিলা আইমনি গতে বৰাইছি আমি এটা আইছু কোয়া গতেকিতে জুই লগাই পেলা জুই লগাবলা আৰু মেজি জুই কোয়াতে আপোনালোকে দেখা যায় চাই থাকক আপোনালোকে কইলো আৰু ভাগ কৰ ন হলে নালগে পুৰা খয়া গিতা লুমাই দিব লাগিব আৰু গিতা লৈ তুমাই ৰন্তে ফলাইয়ে দেউতা আৰুহি আছে পোহত জানহত এইফালে ঠাণ্ডা আমি পুৰা এটা জুই হেৰি কৰি আছো জুই লগা নাই সি পুৰা লাৰি আছে মানে অলপমান ঢাকাই হেৰি কৰিলে কৈ গেল আৰু জুই লগা গ'ল এইফালে হ'ল আমাৰ সৰু পুজিটো এইফালে পুৰা লাগি আছে ওপৰৰখিনি পুৰা অকল ঘূৰাই দি দিয়া গৈছিল না ফটাফট লাগিছে আৰু সেইখিনি তাৰপিছত একে জ্বলাওঁতে বহুত সময় লাগিছে আমাৰ তাৰপিছত এতিয়া মন্দিৰত যাম মন্দিৰত কোন কোন মন্দিৰত গ'লে আপোনাৰ দেখাইছে আপোনাৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক শিৱ মন্দিৰ আমি সেৱা কৰি আহিলোঁ এতিয়া আমি যাম মনসা মন্দিৰত আমি শিৱ মন্দিৰৰ পৰা আহিলোঁ সেৱা কৰি আৰু বিষ্ণু মন্দিৰৰ বিষ্ণু মন্দিৰতো সেৱা কৰিলোঁ এতিয়া আহিছোঁ আমি মনসা মন্দিৰত মনসা মন্দিৰ সেৱা কৰি এতিয়া ঘৰত যাওঁ এয়া বুট খাম সেৱাটো কৰি সেৱাটো কৰা হ'ল এতিয়া আমি ঘৰত যাই ঘৰত বস্তুবিলাক খাম আৰু এতিয়া আপোনাক দেখাই আছোঁ চাই যাব গোটেইখিনি ইফালে মই বিহুতে আৰু এয়া কেক বনাব লগা হ'ল মই মন্দিৰৰ পৰা আহি খাই বস্তুবিলাক খাই আৰু ইফালে কেক বনালোঁ এইটো কেকৰ ডিজাইন কেনেকুৱা হৈছে অকণমান কৰি জনাব ইফালে হৈ আছে এতিয়া মেজিক চেয়াৰ হৈ আছে সৰু ল'ৰা ছোৱালী সৰু ছোৱালী আৰু ল'ৰা মহ ল'ৰাৰ আগতে হ'ল ছোৱালী হৈ আছে চাই থকা আপোনালোকে এয়া হ'ল মাজু ছোৱালীৰ মেজিক চেয়াৰ আমি চকী হৈ বহি আছোঁ আৰু সিহঁতে দাউৰি আছে এয়া হৈছে এতিয়া ডাঙৰ ল'ৰাৰ 600 মিটাৰ দৌৰ এয়া আমি দাউৰিছোঁ এয়া ডাঙৰ ছোৱালী এইফালে ময়ো দাউৰি আছোঁ আপোনালোকে চাই থকা ভিডিঅ'টো কিন্তু মই নোৱাৰিলোঁ এক পাক ঘূৰি আৰু দুই পাকৰ আধা পাক ঘূৰিলোঁ আৰু বেছি ঘূৰিব নল'লোঁ আৰু সেইখিনি খোজকাঢ়ি আহিলোঁ আৰু আজিয়ে ফাৰ্ষ্ট দাউৰিছোঁ বহুত দিনৰ মূৰত আপোনালোকে চাই থাককচোন ভিডিঅ'টো মই কিমান পিছত আছোঁ ইয়াৰ 5 নম্বৰ আছোঁ ওলাইছে এইফালে আমাৰ হৈ আছে এটা লং জাম্প খেলা এইবাৰ মই মাৰি আপোনালোকে চাই থাকিবচোন আমি মন্দিৰৰ ফালে গৈছিলোঁ আমাৰ খেলা ধূলা হৈছিল আজি আমি খেলা ধূলা কৰি আহিলোঁ পুতিহঁতৰ দাউৰিলে মই দাউৰিলোঁ দাউৰাত একো নাপালোঁ তাৰপিছত লং জাম্প খেলিলোঁ লং জাম্পত মই চেকেণ্ড হৈছোঁ পুৰস্কাৰ কাহিনী দে কবে নৰোঁচোন তাৰপিছত ইটা আৰু আহি আছোঁ ইটা ঘৰত যাওঁ যাই পেলাই চুঙা পিঠা খাংগো তাৰপিছত আৰু কি কৰোঁ দেখাই আছোঁ এইফালে মই খেলা খেলি আহি আকৌ কেক বনাব লগা হ'ল সেইকাৰণে মই আকৌ গধূলি কেক বনালোঁ আহি কেক বনাই উঠিলে কেনেকুৱা হৈছে ডিজাইনটো এইটো এইটো ডিজাইন অকণমান কৰি জনাব
Hi friends, aru video tu iman tu iman ata. Kor aru video nakolu jodi video tu saya bhagpa like comment share subscribe kore dibo aru kali tu aku nutun video le apnaloka azilo. Bye bye.